ରାଜଧାନୀ ଭୁବନେଶ୍ୱରରେ ପ୍ରେମୀ ଯୁଗ ଏକ ଆତ୍ମହତ୍ୟା ଭରତପୁର ଫୁଲେଶ୍ୱରୀ ବସ୍ତିରେ ଏଭଳି ଏକ ଅଘଟଣ ଘଟିଯାଇଛି ଏବଂ ଯେଉଁ ଆତ୍ମହତ୍ୟା କରିଛନ୍ତି ସୋମନାଥ ସାହୁ ଓ ସୁଲୋଚନା ନାୟକ ଯେ ଦୁଇଜଣ ପରିବାରଠୁ ଅଲଗା ରହୁଥିଲେ ସୋମନାଥ ଯିଏ ପୂର୍ବରୁ ବିବାହିତ ଏବଂ ତାଙ୍କର ମଧ୍ୟ ପରିବାର ଓ ପିଲା ରହିଥିବା ସ୍ଥଳେ ସୁଲୋଚନା ମଧ୍ୟ ବିବାହିତ ତାଙ୍କ ସ୍ୱାମୀଙ୍କୁ ଛାଡ଼ି ପରିବାରକୁ ଛାଡ଼ି ସେମାନେ ଏହି ବସ୍ତିରେ ରହୁଥିଲେ ଏବଂ ଇଏ ହେଉଛି ଫୁଲେଶ୍ୱରୀ ବସ୍ତିର ଘର ଛୋଟିଆ ଘରଟେ ସେମାନେ ରହିଥିଲେ ପରିବାରଠୁ ଯେହେତୁ ଦୂରରେ ରହୁଥିଲେ କୌଣସି ପାରିବାରିକ କଳହକୁ ନେଇ ତାଙ୍କ ଭିତରେ ସ୍ୱାମୀ ସ୍ତ୍ରୀଙ୍କ ଭିତରେ ଯେହେତୁ ଏଠି ରହୁଥିଲେ ସେମାନେ ପରିବାର ଛାଡ଼ିକି ଆସିଥିଲେ ଦୁଇ ଜଣ ସ୍ୱାମୀ ସ୍ତ୍ରୀ ହୋଇ ରହୁଥିଲେ ଏହି ଜାଗାରେ ବିଷ ପିଇ ଆତ୍ମହତ୍ୟା କର ବିଷ ପିଇ ଆତ୍ମହତ୍ୟା ଉଦ୍ୟମ କରୁଥିଲେ ଏବଂ ଆତ୍ମହତ୍ୟା ପରେ ଆଜି ତାଙ୍କର মৃত্যু হৈ যোন ঘৰৰ দৃশ্য দেখিব বিষ যে কালি পিছে তাৰ ঠিপি ৰ বটল পঢ়িছে যিহেতু এতিয়া ৰো টেম লুগা ৰৈছে খাদ্য পদাৰ্থ পানী বটল ৰো বিষ পি কীটনাশক ঔষধ যাছ কাম লগাই তাক পি আত্মহত্যা কৰি যা জনা পঢ়ুছে ঘ কালি যেতিয়া গত কালি সেনে আত্মহত্যা উদ্যম কৰোঁ তুমি স্থানীয় লোকে আৰু পুলিচ তুমি এইমছৰে চিকিৎসা কৰোঁ এই এমছৰে চিকিৎসা পৰে আজি মৃত্যু হৈছিল যা কোৱা যাওঁ যদি সোমনাথ ঘৰ নয়াগড়ৰ হৈ সুচনা ঘৰ

পাৰিবাৰিক স্থিতি যা যিহেতু পাৰিবাৰ দূৰত্ব পাৰিবাৰিক ঝগডা পাই আত্মহত্যা কৰি থাকি পাৰিব বুলি সূচনা সোমনাথ যোন বাইক ব্যৱহাৰ কৰক এঠাইত ঢাচিছে কিন্তু সোমনাথৰ পৰিবাৰ পক্ষ কি বা ষোল্লজনািবাৰ পক্ষ কাহি দেখা মিলনা কাংকিনা যিহেতু পূৰ্বৰ বিবাহিতাকিবাৰ সম্পৰ্ক ভাল নাই এই যোনপাই ভিতৰত ঝগডা হ'ব লাগে সেই বোধে দুইপৰি কে আমি এবে মধ্য এমছৰে বড়ি ৰ যে শব ব্যৱদায় ভৰতপুৰ থানা এনেই মামলা ৰুজু কৰোঁ আৰু আত্মহত্যা পছৰ কাৰণ কণ আকৌ বিভিন্ন দিগুৰু ভৰতপুৰ পুলিচ তদন্ত কৰোঁ অপেক্ষা যে আত্মহত্যা পছৰ কাৰণ ক' কণ আত্মহত্যা কলে পাৰিবাৰো দূৰেই ৰো টেবুলে যদি তাৰ পূৰ্বৰ স্ত্ৰী আৰু স্বামী ঠাইলৈ সুলোচনা স্বামী ঠাইলৈ পাৰিবাৰ ৰে কাই দূৰৈকি নহয় তাকেই উঠি যোক্ষা প্ৰীতিপাই এই আত্মহত্যা হৈ থাকি পাৰে বুলি যা সূচনা মিলিছে ভূৱনেশ্বৰ ভিডিঅ' জৰ্ণালষ্ট নিৰঞ্জন সত্যপ্ৰকাশপতি ప్రతిదీ టీభి